অসমত আমাৰ পাঁচটা সমষ্টিত ইতিমধ্যেই যদিও চামগুৰিৰ কাউণ্টিং শেষ হোৱা নাই কিন্তু মই অনুমান কৰিব পাৰিছোঁ যে চামগুৰিৰ ফলাফলো আমাৰ বিৰুদ্ধে যাব আৰু যি পাঁচগৰাকী প্ৰাৰ্থী নতুনকৈ বিধানসভালৈ বিজয়ী হৈছে বা হ'বও মই তেওঁলোকক প্ৰথমতে অভিনন্দন জনাইছোঁ আৰু অসমৰ ৰাইজে কংগ্ৰেছ দলক বহুবাৰ জয়ৰ মুখ দেখুৱাইছে পৰাজয়ৰ মুখ দেখুৱাইছে আমি জয় যিমান বিনয়েৰে স্বীকাৰ কৰোঁ জয় যিমান নটিৰে আমি মানি লওঁ আমি পৰাজয়ো সিমান বিনয়েৰে আমি নটিৰে স্বীকাৰ কৰি লৈছোঁ চামগুৰিক লৈ মোৰ অলপ মনত দুখ আছে সেইখিনি মই পিছত ক'ম কিন্তু এটা কথা আজি অসমৰ কোনো সংবাদ মাধ্যমে আলোচনা কৰা নাই যে চাৰিমাহ ধৰি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমত পাৰ্ট টাইম চিফ মিনিষ্টাৰৰ ভূমিকা পালন কৰিছিলে তেখেতে যোৱা চাৰি মাহৰ অধিক সময় ঝাৰখণ্ডত আছিলে আৰু এজন সাম্প্ৰদায়িক ৰাজনীতিৰ মাষ্টাৰমাইণ্ড হিচাপে তেখেতক ঝাৰখণ্ডত যিটো দায়িত্ব দিয়া হৈছিলে সাম্প্ৰদায়িক ৰাজনৈতিক কুটকৌশলে যে ঝাৰখণ্ডত কাম নিদিলে তেখেতে যে সফল নহ'ল আৰু একেধৰণে তেখেত তেলেংগানালৈ গৈছিলে কৰ্ণাটকলৈ গৈছিলে আৰু ঝাৰখণ্ডটো গৈ যিটো ৰিজাল্ট আজি ওলাইছে ইয়াৰ পৰা প্ৰমাণ হয় যে বিজেপিৰ ভাগ্য ভাল যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মহাৰাষ্ট্ৰলৈ নোপঠিয় মহাৰাষ্ট্ৰলৈ যোৱা হ'লেও কৰ্ণাটক তেলেংগানা ঝাৰখণ্ডৰ নিচিনাই ফলাফল বিজেপিয়ে পালেহেঁতেন আমাৰ কাৰণে অত্যন্ত সৌভাগ্যৰ কথা যে আমাৰ নেত্ৰী অল ইণ্ডিয়া কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদিকা প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানীয়ে ৱেদ আদত কেইবামুখী যুঁজত এতিয়ালৈকে যদিও সম্পূৰ্ণ ফলাফল ওলোৱা নাই প্ৰায় চাৰি লাখ ভোটত আগবাঢ়ি আছে আমি অসমৰ সমূহ কংগ্ৰেছ নেতাকৰ্মী হৈ আমি প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানীক আগতীয়াকৈ আপোনালোকৰ জৰিয়তে আমি অভিনন্দন জনাইছোঁ